राज्य आनलक टू लकडाउन चलि थार समय चिरां जिलार बिजनीत सन््रास चल से बनरिया हाथिए एंका करे क्षतिग्रस्त करे दुईटा परियालेर जावाकाली राति चिरां जिलार पानबाड़ी रेंजर अंतर्गत मानस राष्ट्रीय उद्यान खूब ऊरते लगे थका गावे तीन नौ साउरांगेर निवासी नरेन्द्र राय और लवकान्त बड़ोर घर बनरिया हाथिए भांगिया चूरमार करार उपरी धान चाउल खावार लगते बिछना और आलना आदि के धरिया विभिन्न सामग्री भांगिया थया जाए। स्थानीय राइजर अभियोग बनरिया हाथिए बनाअल खावार नाटनिर बदे खाद्य सन्धारत ओलिया आहे। राति घर मानुगिलाने कोनोमते दौड़िया निजेर जीवन बचाबा सक्षम है एंका कार्यकलाप बारे बारे हवाय थाकार बारे सरकारक देखियाओ बीजेपी सरकारे चकु मुदा भाव धरार कुलीर निचिना दिहिंग पाटकाईत कयला खनने द्वारा बना अंचल ध्वंस करिया गया राइज और हाथीक विपद फेलाबा बिचरा कार्यक सदौ चिरां जिला छात्र संस्था और पानबाड़ी आंचलिक छात्र संस्थाय कठोर भाषा गरीहना देवार लगते एंका करे बना अंचल ध्वंसकारी बीजेपी सरकारक उत्साह करार बारे राइजक कमरत मार बांधि थियो हबार बारे आबदार जाना चिरां जिलार सदौ अहोम छात्र संस्थाय। উল্লেখযোগ্য যে চিরাং জেলার আসুর গড়িয়া রূপম কুমার দাসে দুয়োটা ক্ষতিগ্রস্ত পরিয়ালক কিছু আর্থিক সাহায্য প্রদান করে আর ক্ষতিগ্রস্ত পরিয়ালক ক্ষতিপূরণ করার বাবে সরকারের ওচৰত দাবি জানায়। রাতি যোৱাকালি রাতি আহি মানে হাতিয়ে আমার একটু খুড়িমার মানে ঘরটো ভাঙাই দিছে। এনেন মানে কি পরিস্থিতি কেনেকে চলব ঘর বাহিনী ভাঙালি থাকিব নোৱাৰো ভাঙাই দিলে কেনেকে থাকিম আমি যদি আহি আৰু মানুহবিলাক বা ক্ষতি করে বা কেনেকে এনেকৈ হেৰি করব নোৱাৰো না। সঁচাকৈ মানে দুখৰ বিষয় যে চিৰাং জিলাৰ পানবাৰী ৰেঞ্জৰ অন্তৰ্গত যি মানাস ৰাষ্ট্ৰীয় উদ্যান আছে এই মানাস ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া গাঁও পাৰ্চিজাৰ অৰ্থাৎ তিনি নং চাওৰাং গাঁৱৰ দুটাকৈ পৰিয়ালত বনৰীয়া হস্তিয়ে ক্ষতিগ্ৰস্ত কৰিবলৈ দেখা গৈছে কৰা দেখা গৈছে। ইয়াৰ কাৰণ আমি জানিব পৰা মতে যে যি বনাঞ্চল আছে মানাস ৰাষ্ট্ৰীয় উদ্যান সেই বনাঞ্চলক খাদ্য নাটনি হৈছে ফলত গাঁওসমূহলৈ সেই বনৰীয়া হস্তিবিলাক খাদ্যৰ সন্ধানত ওলাই আহে। কিন্তু আমি দেখিবলৈ পাইছোঁ যে এইবিলাক কাৰণ দেখা পায়ো এই যি বিজেপি নেতৃত্বাধীন চৰকাৰখন যে আছে তৎসত্ত্বেও তেওঁলোকে কি কৰিছে যে যি দিহিং পাটকাই আছে সেই দিহিং পাটকাইতে কয়লা খননৰ জৰিয়তে দি সেই দিহিং পাটকাই বনাঞ্চলখন ধ্বংস কৰিব বিচাৰিছে আৰু এনেকুৱা পৰ্যায়লৈ তেওঁলোকে ৰূপান্তৰিত কৰিব বিচাৰিছে। গতিকে ৰাইজক মই অনুৰোধ জনাব বিচাৰিছোঁ যে সময় সমাগত যে যি বিজেপি চৰকাৰ আছে তেওঁলোকক উৎখাত কৰাৰ কাৰণে আগন্তুক দিনত যাতে ৰাইজে সজাগ আৰু সচেতন হৈ থাকে আৰু ইয়াৰ লগে লগে যি সংশ্লিষ্ট কৰ্তৃপক্ষ আছে তেওঁলোকক এই ক্ষতিগ্ৰস্ত যি পৰিয়াল দুটি আছে এই পৰিয়াল দুটিক আৰ্থিক সাহায্যই হওক বা তেওঁলোকক ক্ষতিগ্ৰস্তবিলাক পূৰণ কৰাৰ কাৰণে সদৌ চিৰাং জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা দাবী জনাইছোঁ।